এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো বানপানীৰ এক ভয়ংকৰ ৰূপ। বানপানীৰ ফলত এতিয়া ডুব গৈছে বহু কেইখন গাঁও। এতিয়া গাঁৱৰ মানুহে উপায় নাপায় ওখ স্থানলৈ আহিবলৈ আৰম্ভ কৰিছে। ইয়া আপোনালোকক দেখুৱাইছো সমুদ্ৰ সদৃশ পৰিৱেশ, ইয়া হৈছে বানপানী। আৰু বানপানীৰ ফলতে এতিয়া মানুহে দিহহাৰা হৈ ক'ত যাব ক'ত কি কৰিব উপায়হীন হৈ পৰিছে। ৰাস্তা ফাট মেলিছে, পকা ৰাস্তাৰ মাজত ফাট মেলিছে, আৰু ইয়াৰ ফলতে যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হয়তো হৈ পৰিব কিছু সময় পিছতে। চাওক পানীৰ সোঁতৰ বৰ্তমানৰ দৃশ্য আপোনালোকক দেখুৱাইছো কেমেৰাত, আৰু কেমেৰাত বন্দী কৰিছোঁ এই সমগ্ৰ দৃশ্যটো কেনেধৰণে পানীৰ সোঁতত এতিয়া বহুকেইখন গাঁও পানীৰ তলত ডুব গৈছে। পানীৰ সোঁত ইমানেই স্পীডত আহিবলৈ আৰম্ভ কৰিছে। চাওক হয়তো কিছু সময় পাছতে মই য'ত ভিডিঅ' কৰি আছোঁ হয় এইখিনিও পানীৰ তলত যাব। ইয়া হৈছে নগাঁও জিলাৰ কামপুৰৰ কচুৱাৰ দৃশ্য। চাওক ইয়া এখন গাঁও, কিন্তু এতিয়া কেৱল পানী আৰু পানী দেখা পোৱা গৈছে। কাৰেণ্টৰ খুঁটা, বিদ্যুৎ বৰ্তমান সময়ত সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে। বিদ্যুতৰ খুঁটা পানীত বাগৰি পৰিছে আৰু জনজীৱন সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে। পানীৰ তলত সম্পূৰ্ণ গাঁও। চাওক কিমান ভয়ংকৰ দৃশ্য। মানুহে কি খাব কি কৰিব উপায়হীন হৈ পৰিছে। আৰু একেধৰণে য'ত মানুহে এতিয়া আহি ওখস্থানত ৰাস্তা থিতাপি লৈছে, সেই সময়ত ৰাস্তাৰ মাজতো ফাট মেলিছে। হয় নতুন ৰাস্তা, চাওক কেনেধৰণে ৰাস্তাৰ মাজত এতিয়া ফাট মেলিছে। হয়তো কিছু সময় পাছতে যেতিয়া আৰু বেছিকৈ পানী আহিব হয়তো এই ৰাস্তা বাগৰি পৰিব। এতিয়া আপোনালোকক দেখুৱাইছোঁ ইয়া হৈছে শ্মশান, আৰু শ্মশানতো বৰ্তমান পানী এক ফুট দুই ফুটকৈ বাঢ়িবলৈ আৰম্ভ কৰিছে। মানুহে এতিয়া দলঙৰ ওপৰত আহি যি আছে সেয়া লৈ আহিছে। আৰু চাওক ৰাস্তাৰ অৱস্থা, ঘৰৰ গাঁৱৰ ভিতৰত এতিয়া সমুদ্ৰ সদৃশ পৰিৱেশ দেখা পোৱা গৈছে। কেমেৰাত আপোনালোকক দেখুৱাইছোঁ, চাওক বিদ্যুতৰ খুঁটা এতিয়া পানীৰ তলত যাব। এফালে খুঁটা পানীৰ তলত গৈছে আৰু এফালে সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে বিদ্যুৎ, আৰু সমান্তৰালভাৱে সম্পূৰ্ণ গাঁও এতিয়া পানীৰ তলত গৈছে। মানুহে উপায়হীন হৈ এতিয়া গাঁৱৰ পৰা ওখ স্থানলৈ আহিবলৈ আৰম্ভ কৰিছে। গতিকে চৰকাৰে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু বানপীড়িত অঞ্চলত গৈ তেওঁলোকক সাহায্য প্ৰদান কৰিব লাগে, কাৰণ যি আছিলে সম্পূৰ্ণ পানীৰ তলত ডুব গৈছে। ইয়া মই আপোনালোকক জুম কৰি দেখুৱাইছোঁ ইয়াৰ সম্পূৰ্ণ গাঁও, কিন্তু গাঁও এতিয়া দেখা পোৱা নাযায়, কেৱল পানী আৰু পানী দেখা পোৱা গৈছে। মানুহ এতিয়া গাঁৱৰ পৰা উঠি আহি ওখ স্থানলৈ য'ত এতিয়া আহি আছে সেই স্থানতো এতিয়া পানীৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। নাৱত উঠি এতিয়া মানুহে নিজৰ জীৱনক বচাবলৈ, নিজৰ ল'ৰা ছোৱালীক বচাবলৈ সম্পূৰ্ণ ধান খেতি নষ্ট হোৱাৰ পাছত মানুহ উপায়ন্তৰহীন হৈ এতিয়া আহিবলৈ আৰম্ভ কৰিছে নিজৰ ঠাইৰ।